করোনার খবর রাজ্যত অব্যাহত আছে কোভিডর সংক্রমণ বিগত চব্বিশ ঘণ্টাত রাজ্য 280 জন করোনাত আক্রান্ত হয়েছে কামরূপ মহানগর 24 ঘণ্টাত আক্রান্ত হয়েছে 139 জন 24 ঘণ্টাত রাজ্য 3 জন কোভিড রোগের মৃত্যু হওয়ার খবর আছে রাজ্য করোনার সংক্রমণের হার 0.60% অব্যাহত আছে কোভিডর সংক্রমণ রাজ্য বিগত 24 ঘণ্টাত রাজ্য 280 গৰাকী করোনাত আক্রান্ত হওয়ার খবর আছে কামরূপ মহানগর 24 ঘণ্টাত আক্রান্ত হয়েছে 139 জন 24 ঘণ্টাত রাজ্য 3 জন কোভিড রোগের মৃত্যু হয়েছে করোনা সংক্রমণের হার 0.60% আনফালে আমি এনপিএসর খবর জানাই আছিল এনপিএস স্কুলত ইতিমধ্যে 16 গৰাকী ছাত্র ছাত্রীর দেহত কোভিডর অবস্থিতি ধরা পড়েছে 100 গৰাকী ছাত্র ছাত্রীর প্রতিদিন এখন র্যাপিড এন্টিজেন টেস্ট করা হয়েছে সমূহীয়া পরীক্ষা তেওঁলোকৰ বাতিল করা হয়েছে আর নিয়মীয়া পাঠদানও বাতিল করেছে এনপিএসত এয়া হৈছে করোনার অবস্থিতি আর করোনার সংক্রমণের হার ক্রমাৎ বৃদ্ধি পোৱাৰ খবর জানাইছো এক উদ্বেগজনকভাবে বৃদ্ধি পাই গৈ আছে যদিও সংক্রমণের হার 0.60% কিন্তু অচিরেই বৃদ্ধি পাব পাৰে তাৰো আশঙ্কা ব্যতীত হৈছে এই মুহূর্তত উৎপল হালৰ ওচৰলৈ যাম সংযুক্ত হৈছে বৈশিষ্টৰ সাংবাদিকগৰাকী আমাৰ সৈতে এনপিএসত নিশ্চয় তেওঁ উপস্থিত আছে উৎপল হালৈ তেওঁলোকে নিয়মীয়া পাঠদান বন্ধ কৰিছে লগতে সমূহীয়া পৰীক্ষাও বাতিল কৰিছে আৰু কি খবৰ আছে আপোনাৰ হাতত শেহতীয়া জানিব বিচাৰিম হয় চাওক কৃপাঞ্জল প্ৰথমতে কোভিড নাইণ্টিনৰ আপডেটটো দি লৈছোঁ অৰ্থাৎ আপুনি এই আপডেটটো দিছে 280 গৰাকীকৈ অসমত আক্ৰান্ত হৈছে তাৰে 139 গৰাকী হৈছে কামৰূপ মেট্ৰৰ অৰ্থাৎ গুৱাহাটী মহানগৰী যদি চোৱা যায় 139 গৰাকীৰ ভিতৰত 6 গৰাকী আছিলে এন পি এছৰ আৰু দেওবাৰ যি তেখেতসকলে এন এইচ এম এছ তেখেতসকলে টেষ্ট কৰিছিলে কোভিড টেষ্ট কৰাৰ সময়ত 10 জন ছাত্ৰ ছাত্ৰীৰ কোভিড নাইণ্টিনৰ উপস্থিতি পাইছিলে আৰু যোৱাকালি দিনটোতো 100 গৰাকী ছাত্ৰ ছাত্ৰীৰ কোভিড নাইণ্টিনৰ টেষ্ট কৰা হৈছিলে তেনে সময়ত 6 জনকৈ ছাত্ৰ ছাত্ৰীৰ দেহত উপস্থিতি পাইছিলে কোভিড নাইণ্টিনৰ এতিয়া যি সেই সংখ্যা মুঠ চোৱা যায় 16 জনলৈকে বৃদ্ধি হৈছে আৰু বিদ্যালয়খনত 1600 ছাত্ৰ ছাত্ৰী থকা বুলি যোৱাকালি আমি অধ্যক্ষ বাইদেউৰ পৰা মন্তব্য লৈছিলোঁ আৰু সমান্তৰালভাৱে অধ্যক্ষ বাইদেউ কেইবাটাও কথা সুধিছিলোঁ যে এতিয়া কি ধৰণৰ ব্যৱস্থা লোৱা হ'ব তেতিয়া তেখেতে কৈছিলে যিহেতু এতিয়া আমাৰ ছমাহিলী পৰীক্ষা চলি আছিলে সেই পৰীক্ষা বাতিল কৰা হৈছে আৰু যি ক্লাছ চলি আছিলে সেই ক্লাছসমূহো বাতিল কৰা হৈছে তাৰে পৰৱৰ্তী পৰ্যায়ত আৰু সুধিছিলোঁ যে ৰাজ্য চৰকাৰে বা চৰকাৰ প্ৰশাসনে যি নিৰ্দেশনা দিয়ে সেই মানি চলিম বুলি কৈছিলে আৰু যোৱাকালি যেতিয়া 16 জনকৈ লৈ আক্ৰান্ত হৈছিলে সমুঠ তেতিয়া কিন্তু জিলা প্ৰশাসনে নিৰ্দেশনা দিছিলে যে বিদ্যালয়খন 7 দিনৰ বাবে বন্ধ কৰাৰ আৰু আজি ৰাতিপুৱাৰ ভাগৰ মোৰ পৰিৱেশ ঘটি থৈ দেখুৱাব অভিভাৱকসকল আহিছে নিজ নিজ ছাত্ৰ ছাত্ৰীসকলক নিবলৈ কিয়নো যিহেতু এই এৰিয়াটো মাইক্ৰ' কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে ইয়াৰ পূৰ্বে জালুকবাৰী বিদ্যালয় আৰু জালুকবাৰী এখন এল পি স্কুল আৰু সমান্তৰালভাৱে কামাখ্যাৰ আন এখন হাই স্কুল ঘোষণা কৰিছিলে কণ্টেইনমেণ্ট জ'ন হিচাপে তাৰে পৰৱৰ্তী পৰ্যায়ত সেই বিদ্যালয় দুখন বন্ধ কৰি দিয়া হৈছিলে 7 দিনৰ বাবে আৰু আজি 7 দিনৰ বাবে বন্ধ কৰি দিয়া হৈছে আৰু বিদ্যালয়ৰ চৌপাশৰ ভিতৰত কোনো লোককে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই ভিতৰত থকা যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকলকে বাহিৰলৈ আহিব দিছে আৰু মোৰ সতীৰ্থ এই মুহূৰ্তৰ ভিতৰ ভাগৰ দৃশ্য দেখুৱাইছে 2 জনকৈ ছিকিউৰিটি গাৰ্ড আছে আৰু বাহিৰত অভিভাৱকসকল আছে অভিভাৱকসকলক বাহিৰৰ পৰা যাবলৈ দিয়া নাই মোৰ সতীৰ্থ যেতিয়া সম্ভৱ বাহিৰৰ দৃশ্য এই মুহূৰ্তত দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যিহেতু এইখন স্কুল সল্লসকৈ ছাত্ৰ ছাত্ৰী আছে আৰু মই অভিভাৱকৰ পৰা জনাইছোঁ কোনোবা আছে নেকি ইয়াতে আপোনালোকৰ মোৰ ভতিজাজনী পঢ়ি আছে কোন ক্লাছত পঢ়ি আছে এবাৰ ক্লাছ 9 নিব আহিছে কিয় নিব আহিছে এনেই কিবা পাৰ্চনেল ইছ্যুজ মেম এখেতসকলে নিব আহিছে আৰু আমি যদি সম্ভৱ হয় তেখেতসকলৰ লগতে ভিতৰ ভাগত থকা দাদাসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম দাদা অকণমান মাত দিবচোন আজি কি ভিতৰৰ পৰা কোনো লোকক আহিব দিয়া হোৱা নাই নেকি নাই আজি চব বন্ধ কৰি দিয়া হৈছে বাহিৰৰ পৰা কাকো সোমাব দিয়া নাই আৰু ভিতৰৰ পৰা যাব দিয়া নাই কি কাৰণে এই আমাৰ ক'ভিডৰ কাৰণে কিমানমান ছাত্ৰ ছাত্ৰী আছে আমাৰ ইয়াতে 300মান হোষ্টেলত আছে আৰু বাকী যি বৰ্ডাৰ আহি আছিল এইকেইদিন তো বন্ধ আজিৰ পৰাতো বন্ধ কৰি দিছে অঁ 2 জনকে নিয়ে আছে যিবিলাকৰ হেৰি হোষ্টেলত থকা ল'ৰা ছোৱালীবিলাক তেখেতসকলৰ মন্তব্য বাহিৰৰ লোকক প্ৰৱেশ কৰিবলৈ দিয়া নাই অভিভাৱকসকল আহিছে আৰু বাহিৰৰ গেটত তেখেতসকলৰ নাম উল্লেখ কৰিছে নাম উল্লেখ কৰাৰ লৈ ভিতৰৰ পৰা তেখেতসকলক আহিবলৈ দিয়া হৈছে আৰু যদিহে চোৱা যায় 1600 ছাত্ৰ ছাত্ৰীৰ ভিতৰত 300 ছাত্ৰ ছাত্ৰী ইতিমধ্যে হোষ্টেলত থকা বুলি জনাইছে আৰু আমি পূৰ্বে উল্লেখ কৰিছিলোঁ যে প্ৰথম অৱস্থাত মালিগাঁৱৰ আৰু কামাখ্যা দুখনকৈ স্কুলত কোভিড নাইণ্টিনৰ অৱস্থিত ধৰা পৰিছিলে আৰু শিক্ষকৰ দেহত কোভিড নাইণ্টিনৰ উপস্থিত ধৰা পৰাৰ লগে লগে তেখেতসকলৰ বাবে 7 দিনৰ বাবে বিদ্যালয় বন্ধ কৰি দিয়া হৈছিলে আৰু যোৱাকালি যিহেতু এন পি এছত সৰ্বমুঠ 16 জন আক্রান্ত হৈছিলে আৰু 16 জন আক্রান্ত হোৱাৰ পিছতে কামৰূপ মহানগৰ জিলা প্ৰশাসনে 7 দিনৰ বাবে বন্ধ কৰি দিছে এন পি আই স্কুল আৰু এন পি আই স্কুল বন্ধ কৰি দিয়াৰ পিছতে অভিভাৱকসকলে নিজ নিজ ছাত্ৰ ছাত্ৰীসকলক লৈ যাবলৈ আহিছে আৰু যদি চোৱা যায় আপুনি যিহেতু কৈছে ইতিমধ্যে 16 গৰাকীক দেওবাৰে 10 গৰাকীৰ দেহত সোমবাৰে 6 গৰাকীৰ দেহত আজিও তেওঁলোকে কোভিডৰ এইদৰে তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি আছে তাৰপিছত হয়তো আৰু ওলাবও পাৰে বা নোলাবও পাৰে অৰ্থাৎ 1600 ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক 16 দিন লাগিব 100 গৰাকীকৈ তেওঁলোকক পৰীক্ষা কৰিব নহয় জানো আপুনি ইতিমধ্যে যিগৰাকী জনালে বা শিক্ষয়িত্ৰীগৰাকীৰ ভাষ্য লওঁতেও তেওঁ কৈছে যে প্ৰতিদিনাখনে আমি 100 গৰাকীক ৰেপিড এণ্টিজেন টেষ্ট
কৰাই আছো আৰু সেই হিচাপতেই দহ গৰাকী ছয় গৰাকী আজিৰ এতিয়ালৈকে আমাৰ হাতত তথ্য আহি পৰা নাই। এনেদৰে চলি থাকিব, ষোল্ল দিনত শেষ হৈ যাব নহয় জানো? হয় কৃপাঞ্চল, চাওক ষোল্লশ ছাত্ৰ ছাত্ৰীত গড়ে প্ৰত্যেকদিনে এশকৈ কৰিছে আৰু ইতিমধ্যে যিহেতু হোষ্টেলত তিনিশহে ছাত্ৰ ছাত্ৰী থকা বুলি কৈছে আৰু বাকী অকল ছাত্ৰ ছাত্ৰীক ইতিমধ্যে অভিভাৱকে লৈ গৈছে। অৰ্থাৎ তিনিশ ছাত্ৰ ছাত্ৰী যিহেতু আছে সেই পৰীক্ষা নিৰীক্ষাটো তিনিদিনত সম্পন্ন হ'ব বুলি আশা কৰিছে বা তেখেতসকলেও কৈছে যে এক প্ৰকাৰ যদিও অফিচিয়েলি কোৱা নাই, আনঅফিচিয়েলি কৈছে প্ৰত্যেকদিনে এশকৈ ছাত্ৰ ছাত্ৰীকে সেইসকলে কোভিড নাইণ্টিনৰ যি টেষ্ট, ৰেপিড এণ্টিজেন টেষ্টেই হওক বা যি ধৰণৰ টেষ্টসমূহ পৰীক্ষা কৰিব লাগে সেইসমূহ পৰীক্ষা কৰি আছে। আৰু আপুনি যিহেতু কৈছে যে তিনিশ গৰাকী আছে, ষোল্লশগৰাকী আছিল, তেওঁলোকক নিয়মীয়া পাঠদান বাতিল কৰাৰ পাছত ঘৰলৈ যাবলৈ দিয়া হৈছে, তাৰ ফলত এতিয়া হোষ্টেলত থকা ছাত্ৰ ছাত্ৰীখিনিহে বাকী ৰৈছেগৈ নহয় জানো? হয়, হোষ্টেলত যিসকল ছাত্ৰ ছাত্ৰী আছে তিনিশ ছাত্ৰ ছাত্ৰী হোষ্টেলত থকা বুলি কিছু সময় পূৰ্বে আমাৰ আগত মন্তব্য প্ৰদান কৰিছে আৰু তিনিশ ছাত্ৰ ছাত্ৰীসকলৰো কিন্তু অভিভাৱকসকল ৰাতিপুৱাৰে পৰা অহা দেখিবলৈ পোৱা গৈছে। অভিভাৱকসকলে নিজ নিজ ছাত্ৰ ছাত্ৰীসকলক উভতাই নিবলৈ চেষ্টা কৰিছে, বিশেষকৈ এই বিদ্যালয়খনত যদি চোৱা যায় এম পি এছ বিদ্যালয়খনত বহিৰাজ্য ছাত্ৰ ছাত্ৰীয়ে বেছি, বিশেষকৈ অৰুণাচল, মেঘালয় আৰু নাগালেণ্ডৰ ছাত্ৰ ছাত্ৰী বেছি আছে। আৰু ৰাতিপুৱাৰ ভাগত আমি কেইবাগৰাকী অভিভাৱক লগ পাইছিলোঁ আৰু তেখেতসকলৰো মন্তব্য লৈছিলোঁ, বেছিভাগেই কিন্তু অৰুণাচলৰ পৰা আহিছিলে। তেখেতসকলে যেতিয়া এই কথা গম পাইছিলে বা বিদ্যালয় কৰ্তৃপক্ষৰ পৰা খবৰ দিয়া হৈছিলে তেওঁলোকে সুস্থভাৱে বা সুৰক্ষিতভাৱে লৈ যাবৰ বাবে অভিভাৱকসকল আহিছে এন পি এছ স্কুললৈ, আপুনি পৰিৱেশ দেখুৱালে, ধন্যবাদ জনাইছোঁ উৎপল হালৈ এই মুহূৰ্তত আপোনাক। যিহেতু দেওবাৰেও তেওঁলোকে পৰীক্ষা কৰিছিল ৰেপিড এণ্টিজেন টেষ্ট, তাৰপিছত সোমবাৰেও কৰিছিল, আজিও তেওঁলোকে ৰেপিড এণ্টিজেন টেষ্ট কৰি আছে, তাৰপিছতে যিহেতু বন্ধ কৰি দিয়া হৈছে, নিয়মীয়া পাঠদান বাতিল কৰা হৈছে, ষোল্লশ ছাত্ৰ ছাত্ৰীৰ বেছিভাগে ঘৰলৈ গুচি গৈছে আৰু হোষ্টেলত থকা যিসকল আছে তেওঁলোকক আজি সুৰক্ষিতভাৱে ঘৰলৈ লৈ যাবৰ বাবে অভিভাৱকসকল আহিছে আৰু তেওঁলোকক লৈ যোৱাৰ ব্যৱস্থা কৰিছে। এয়া হৈছে শেহতীয়া আপডেট এন পি এছৰ পৰা। ষোল্লগৰাকী ছাত্ৰ ছাত্ৰী কোভিডত আক্ৰান্ত হৈছে সৰ্বমুঠ এতিয়ালৈকে।